আজি যেহেতু মহাষ্টমী আৰু মহাষ্টমী বুলি কলে যেহেতু পূজাৰ যেটো মাদকতা বা পূজাৰ সাবলৈ অহা লোকৰ ভিৰ এই দিনটোৰ পৰা যথেষ্ট বৃদ্ধি পায় আৰু বিশেষকৈ আমি আছো পাণ্ডুত আজি যে ৰিভাৰ সাইড স্পৰ্টিং ক্লাবৰ যিখন পূজা আছে অতি পুৰণি পূজা এইখন 113 বছৰীয়া পুৰণি পূজা আৰু এই পুৰণি পূজাখনত এবাৰ আমি নিউজ 18ৰ ফালৰ পৰা যে বিশেষ এটা পদক্ষেপ লোৱা হৈছিলে বিশেষ পূজা মণ্ডপৰ 9টা শিতানত আমি বটা প্ৰদান কৰিবলৈ আমি যি পদক্ষেপ গ্ৰহণ কৰিছিলোঁ সেই পদক্ষেপৰ বাবে এইখন পূজা ৰিভাৰ সাইড এই স্পৰ্টিং ক্লাবৰ পূজাখন পুৰণি এইখন পূজা আৰু এই পূজাখনত মহিলা ঢাকিৰ এই দলটোক এবাৰ শ্ৰেষ্ঠ ঢাকি হিচাপে নিউজ 18 অসমৰ ফালৰ পুৰস্কৃত কৰা হ'ব এই মুহূৰ্তত কমিটিৰ সভাপতি ছেক্ৰেটাৰী আছে আমি তেওঁৰ হাতত এই বঁটাটি পুৰস্কাৰটি প্ৰদান কৰিবলৈ আমি আহ্বান জনাইছোঁ আপোনালোকক বেষ্ট ঢাকি যিটো পুৰস্কাৰ প্ৰদান কৰা হৈছে নিউজ 18 অসমৰ ফালৰ পৰা গতিকে মহিলা ঢাকি আহিছে কলিকতাৰ পৰা আৰু কেনেকুৱা লাগিছে যিহেতু খুব সুন্দৰ এখন পূজা আৰু 113 বছৰীয়া পুৰণি পূজা এইখন পোনপ্ৰথমতে নিউজ 18 অসমক বহুত ধন্যবাদ আমাৰ ৰিভাৰ্চাৰ স্পৰ্টিং ক্লাব ইনষ্টিটিউট কলনিৰ পৰা খাৰ্য শুভেচ্ছা থাকিল সমূহ ৰাইজলৈ নিউজ 18ৰ তৰফৰ পৰা মই নিজেই খাৰ্য শুভেচ্ছা জনাইছোঁ আৰু খুব ভাল লাগিছে তেখেতসকলে আজি আমাক এই গিফ্টটো দিছে এইটো অহা বছৰ যাতে আমি আৰু ভালকৈ কৰিব পাৰোঁ এইটো আমাৰ এটা মানে প্ৰেৰণা যোগাব আৰু ব্ৰিটিছে এখন পূজা পাতিছিলে আৰু তেতিয়াৰ পৰা যে আপোনালোকে ইমান বছৰ ধৰি পূজাখন চলাই আহিছে পুৰুষানুক্ৰমে সেই বস্তুটো আপোনালোকে ধৰি ৰাখিছে ইমান বছৰ ধৰি একচুৱেলি আমাৰ জন্মৰ আগৰ পৰা এখন পূজা আৰম্ভ হৈছে আমাৰ দেউতাসকলৰ পৰা শুনা কথা আৰু আজোককাৰ দিনৰ পৰা এখন পূজা চলি আছে এতিয়া ডক্টৰ মামণি ৰেশম গোস্বামী ডক্টৰ ভূপেন হাজৰিকা প্ৰয়াত সেই তেতিয়াৰ দিনৰ পৰা এখন পূজা চলি আহিছে ইমান বছৰ পুৰণা পূজাখন খুব সুন্দৰভাৱে চলি আহিছে আৰু যিহেতু আপোনালোকে ইয়াৰ পূৰ্বেও বহুকেইটা শিতানত পুৰস্কাৰ পাইছে গতিকে এই যিটো এটা ধাৰা অব্যাহত ৰাখিছে সেইটো সদায় এইধৰণে ধৰি ৰাখিব নিশ্চয় ধৰি ৰাখিব চেষ্টা কৰিম মই আশা কৰোঁ নেক্সট ইয়াৰতো আমি আমাক নিউজ 18 অসমে আকৌ প্ৰাইজ দিব